Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মই বনাম বুলি ভাবিছো পোহা। তো আজি মই পোহা বনাম, গতিকে পোহা ৰেচিপিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আৰু মই পোহা বনোৱাৰ কাৰণে কি যোগাৰ কৰি লৈছো আপোনালোকক দেখাই দিও। এয়া পোহা বনোৱাৰ কাৰণে মই লৈছো নৰসিংহৰ পাত। এই নৰসিংহৰ পাতকেইটা ধুনীয়াকৈ পানীখিনি নাইকিয়া কৰি লৈছো ধুই পিনি। তাৰ পিছত আকৌ এখিনি লৈছো বাদাম, এখিনি লৈছো কিচমিচ আৰু এখিনি লৈছো চিৰা। এতিয়া গোটেইখিনি মই কেনেকৈ মিক্স কৰি পেলাই পোহা বনাও বেক কেমেৰা কৰি আপোনালোকক দেখাই দিও, কিয়নো ফ্ৰণ্ট কেমেৰাত আপোনালোকে ভালকৈ ধৰিব নোৱাৰিব, গতিকে বেক কেমেৰা কৰি দেখাই দিও। বলক আপোনালোকৰ সৈতে পোহা ৰেচিপিটো শ্বেয়াৰ কৰোঁ আৰু আজি পোহা ৰেচিপিটো কেনেকুৱা লাগিল আপোনালোকে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া পোহা বনোৱাৰ কাৰণে মই কেৰাহীখন উঠাই দিলোঁ গেছত আৰু এতিয়া ৰিফাইন দি দিওঁ। তো এতিয়া ৰিফাইনখিনি দি দিলোঁ আৰু এতিয়া ৰিফাইনখিনি গৰম হ'লে এই সকলোখিনি বস্তু মই এক্সট্ৰাকৈ ফ্ৰাই কৰি ল'ম। ফাৰ্ষ্ট বাদামখিনি ভাজা বাদামেই হয়, হ'লেও অকণমান ফ্ৰাই কৰি ল'ম, তেতিয়া বেছি মুচমুচীয়া হ'ব, ক্ৰিস্পি হ'ব। সেইকাৰণে সকলোবোৰ বস্তু ফ্ৰাই কৰি ল'ম এক্সট্ৰাকৈ। তো এতিয়া গোটেইখিনি এক্সট্ৰাকৈ ফ্ৰাই কৰি লওঁ। আৰু ইয়াৰ লগত মই কিবা মিক্স কৰিম সেইটো শেষত দেখাম বাৰু। তো এতিয়া ৰিফাইনখিনি গৰম হৈ গ'ল, মই ফাৰ্ষ্ট ফ্ৰাই কৰিম এই নৰসিংহৰ পাতখিনি। তো এতিয়া হৈ গ'ল মোৰ নৰসিংহ পাতখিনি ফ্ৰাই কৰা, এতিয়া নমাই লওঁ। তো নমাই ল'লোঁ এতিয়া নৰসিংহৰ পাতখিনি। তো এতিয়া বাদামখিনি অকণমান ফ্ৰাই কৰি ল'ম। বাদামখিনি ভাজা বাদামেই হয়, তথাপিও আৰু অকণমান যদি ফ্ৰাই কৰি লওঁ তেতিয়াহ'লে বেছি ধুনীয়া ক্ৰিস্পি হ'ব। সেইকাৰণে তো এতিয়া বাদামখিনি উঠাই ল'লোঁ তেলৰ পৰা, কাৰণ যিহেতু ভাজা বাদামেই হয়, বেছি যদি ফ্ৰাই কৰোঁ পুৰি যাব, সেইটো কাৰণে উঠাই ল'লোঁ বাদামখিনি। এয়া ফ্ৰাই কৰা বাদামে, তথাপিও তেলৰ ৰিফাইনত দিয়াৰ লগে লগে ফুলি গৈছে বাদামকেইটা। তো এতিয়া কিচমিচখিনি অকণমান ফ্ৰাই কৰি লওঁ। তো হৈ গ'ল, কিচমিচখিনি উঠাই ল'লোঁ। এতিয়া মই চিৰাখিনি দি আছোঁ, চিৰা চানা। তো পোহাখিনি দি আছোঁ এতিয়া মই। কাপটো
বস্তুটোত অলপ ৰিফাইন আছিলে বেলেগ বস্তু বনোৱা সেইখিনিও দি দিওঁ মই চিৰা আপোনালোকে পাতলা চিৰা হওক ডাঠ চিৰা হওক যিকোনো চিৰা ল'ব পাৰিব মই যোনটো চিৰা লৈছোঁ বহুত ডাঠ চিৰা হয় মানে একদম বহুত ডাঠ হয় মানে তো পাতলা চিৰাটো ল'লেতো আৰু বেছি ধুনীয়া হয় পটককৈ ফুলি যায় চিৰাটো ৰিফাইনত দিয়াৰ লগে লগে কিন্তু ডাঠ চিৰাটো অলপ টাইম লাগে গেছটো অফ কৰি দিলোঁ কাৰণ বেছি পুৰি যাব গোটেইখিনি নমাই হোৱালৈকে এতিয়া অলপ অলপকৈ মই ৰিফাইনৰ পৰা চিৰাখিনি উঠাই লওঁ যোনে চিৰা খাই বেয়া পায় খালী মুখত এনেধৰণে পোহা বনাই খাব পাৰে কিন্তু মানে চিৰা চানা বনাই খাব পাৰে এতিয়া হৈ গ'ল গোটেইখিনি মিক্স কৰি লওঁ নৰসিংহৰ পাতকেইটা ধুনীয়াকৈ ইয়াত ভাঙি দিওঁ তো এতিয়া সকলোখিনি মিক্স কৰি দিওঁ নৰসিংহৰ পাতখিনি গুড়ি কৰি দিলোঁ আৰু বাদামখিনিও দি দিওঁ কিচমিচখিনিও দি দিওঁ আৰু কিবা দিম শেষলৈকে ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ বহুত গৰম হয় আছে চামুচ দি মিক্স কৰিব লাগিব চামুচ এপাত লৈছোঁ অৱশ্যে কিন্তু নৰসিংহৰ পাতখিনি ভাঙি দিয়াৰ কাৰণে হাতৰে দি দিলোঁ গৰম হৈ আছে বহুত হাতখন ধুই লওঁ চামুচ দি দিম হাতখন ধুই ল'লোঁ এতিয়া চামুচ দি মিক্স কৰিম বস্তুবোৰ ফাৰ্ষ্ট দিম অলপ জোখৰ হিচাপত মানে পোহাখিনি যিমানখিনি হয় মানে চিৰা চানাখিনি যিমানখিনি হয় সেই হিচাপত নিমখ অলপ দিছোঁ এতিয়া এইটো চানা পেকেট চাটকিন চানা পেকেট মিক্স কৰিছোঁ এতিয়া মই মিক্স কৰিছোঁ অকণমান ধনিয়া পাউডাৰ মই মিক্স কৰিছোঁ তিখি মিচ মানে ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে ইউজ কৰিছোঁ অকণমান জ্বলা যেনো লাগিব আৰু কালাৰটো দেখাত ধুনীয়া হ'ব তাৰ কাৰণে অকণমান ৰেড চিলি মিক্স কৰিলোঁ আৰু এতিয়া সকলোখিনি মিক্স কৰি দিওঁ আৰু খাব পৰাকৈ ৰেডি হৈ গ'ল কমপ্লিট পোহা বনি গ'ল হৈ গ'ল আপোনালোকেও এনেধৰণে যদি চিৰা খাই খালী মুখত বেয়া পায় তেতিয়াহ'লে এনেধৰণে পোহা বনাই খাব পাৰে ট্ৰাই কৰি চাব ৰেচিপিটো আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব অলপ টেষ্ট কৰি চাওঁ বহুত ধুনীয়া মুচমুচীয়া হৈছে আপোনালোকেও এনেধৰণে বেছিকৈ বনাই বয়মত ভৰাই ৰাখিব পাৰে নিজেও খাব পাৰিব চাহৰ লগত ৰাতিপুৱা সন্ধিয়া যেতিয়াই নহওক খাব মন গ'লে খাব পাৰিব বা আলহী আহিলেও এনেধৰণে আলহীকো দিব পাৰিব বয়মত ভৰাই ৰাখিব পাৰিব মই ইমানখিনি বনাইছোঁ দুদিনমানততো শেষ হৈ যাব আপোনালোকে বেছিকৈও বনাই ষ্টক কৰি ৰাখিব পাৰিব আলহীকো দিব পাৰিব নিজেও খাব পাৰিব তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে কিবা এটা শিকিব পাৰিছে ভিডিঅ'টোৰ পৰা কমেণ্ট কৰি জনাব আপোনালোকৰ যে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে পোহা ৰেচিপিটো কেনেকুৱা লাগিলে তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকতো ভিডিঅ'টো লাইক কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Morigaon তো নতুন এটি ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই